Welcome to Borail News. Wild elephant destroyed houses at Lanka. Wild elephants entered Jamuguri village near Lanka of Hojai district last night and destroyed many houses of the village. The elephants also entered Mosoka village near Hawaipur of Karbi Anglong district. However, no injury to humans was reported. জ্বলাই থাকোঁতে দুটা মেজি মানে ধানৰ মেজি মানে মৰণা নামাৰা ওচৰতে দুইটা আছিলে তেতিয়া এটাত মানে লাহে লাহে পিছত মানে আহি আহি সিয়াতে জুই লাগি গ'ল চাগে আমি বেলেগ ঘৰৰ পৰা দেখিলোঁ একে জুইটো মানে ধপ ধপ কৈ আমাৰ ঘৰ সব জ্বলি যোৱাৰ নিচিনা আমি দেখা পালোঁ তেতিয়া আমি মানে ফায়াৰ ব্ৰিগেডক ফোন কৰিলোঁ ফোন কৰি মানে আমি কৰা নাই মোৰ ভিনদেউ মানে ফায়াৰ ব্ৰিগেডত কৰে তেতিয়া তেখেতক কৰি মানে তেখেতে লংকা ফায়াৰ ব্ৰিগেডত ফোন কৰি ফায়াৰ ব্ৰিগেডৰ মানে আধা ঘণ্টামান ভিতৰতে আহি পালে আহি পাই মানে ৰাস্তাটো বেয়া বুলি সিহঁতে আহিব নোৱাৰি আকৌ উভতি গৈছিলে উভতি যোৱাকে আমি অনুৰোধ কৰি আকৌ লৈ আনি লাষ্টত মানে যেতিয়া ফায়াৰ ব্ৰিগেড আহিলে আহোঁতে মানে দানৰ মেজি এটাটো সম্পূৰ্ণ মানে শেষ হোৱাৰ নিচিনাই হ'ল হ'লেও সিহঁতে আহি পানী মাৰি চানি তেতিয়া মানে সেইখিনি নুমালে নুমোৱাৰ পিছত দেখিলে আমাৰ ঘৰটো জ্বলা নাই মানে হ'লেও মানে জ্বলাৰ নিচিনাই হৈ গ'ল মানে চব ভেৰচে গোটেই ঘৰৰ মানে ভেৰচে নাইকিয়া কৰি দিলে তাৰপিছত বৰালতো ধান খাটি খুটুৰ মন আছিলে সেয়া ভঙাই মানে ধানটো আধাখিনি খাই দিলে এতিয়া দুই তিনিমনহে আছে আৰু এটা ৰুমতে বস্তাত বৰাই পুৰণা ধানখিনি দহ পোন্ধৰমান ৰাখিছিল সেয়াও বস্তাত এটাও নাই চব মানে হেৰি বস্তা চস্তা ভঙাই হেৰি কৰি দিলে খাই দিলে তাৰপিছত ঘৰটো প্ৰতিটো কোঠাতে মানে সৰু এটা পোৱালি আছিলে বোলে প্ৰতিটো কোঠাতে মানে সেই হাতী পোৱালিটো সোমাই গোটেই বস্তু চুৰমা কৰিলে মাৰ বিচনাৰ কাপোৰবিলাক লৈকে মানে সিফালে জংঘললৈকে লৈ চুচৰাই মানে একেবাৰে নাইকিয়া কৰি দিলে এনেকুৱা ফালি চালি মানে নাইকিয়া হৈ গ'ল তেনেকুৱালৈকে কৰিছিলে পুৰা মানে দুটা বজাত আহি উভতি যাওঁতে পাঁচটামান বাজিছে মানে সিমানলৈকে থাকিছিলে আমাৰ ইয়াতে কোনো মানুহো মানে ভয়তে আহিব গাঁৱৰ মানুহ তেতিয়া আহিব পৰা নাই লোকে ফৰেষ্টাৰ অহা নাই আমি ৰাতিৰ পৰা মানে খবৰ দি আছিলোঁ ইয়াত অহা আজি এসপ্তাহে হ'ল মানে আহে খবৰ দিলে মানে ফৰেষ্টাৰ কেইটা নাহে ফৰেষ্টাৰক আমি জনাইছো কেইবাবাৰো জনাইছো সেইকাৰণে এতিয়া আমি ভাবি আছো মানে তেনেকুৱা ফৰেষ্টাৰ তেনেকুৱা বন বিভাগ আমাক নালাগে যদি আপোনালোকে প্ৰটেকশ্যন দিব নোৱাৰে তেতিয়াহ'লে আমি মহিলাবিলাকে কিবা ব্যৱস্থা কৰিম বুলিহে আমি এতিয়া মানে সিদ্ধান্ত ল'লোঁ আৰু এই লংকাৰ গাঁওখন জামুগুৰিৰ হাতীৰ উৎপাতত সকলো ধ্বংস কৰিছে সেইকাৰণে আজি আমি ৰাইজে আপোনালোকৰ নিউজ মাধ্যমে জনাওঁ যে আপোনালোকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা আমাৰ সুৰক্ষাৰ কাৰণে ব্যৱস্থা সোনকালে কৰি দিয়ে যেন আমাৰ যিসকল গাঁৱলীয়া অৱস্থা পিছপৰি থকা সকলো গাঁৱৰ ল'ৰা ছোৱালী বহুত কষ্টৰে আজি ভুগিবলগীয়া হৈ আছে কাৰণ আমাৰ ইয়াত কোনো চৰকাৰৰ পৰা আমি সাহাৰ্য তেনেকৈ ব্যৱস্থা ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা পোৱা নাই সেইকাৰণে আমি অতি সোনকালে আপোনালোকক জনাওঁ যে আমি এই অৱস্থা পৰি আছোঁ যি চিটুৱেশ্যন চলি আছে আমি ইয়াত আমি কোনো পৰ্যায়ে ৰক্ষা পাবলৈ উপায় পোৱা নাই কাৰণ আমাৰ ইয়াত বছৰ বছৰে হাতী জাক আহি আজি পাঁচ ছবছৰটো আমি গমেই পাইছোঁ এনেকুৱা উৎপাত কৰি আছোঁ যোৱা সাতদিনৰ পৰা এই অৱস্থা চলি আছোঁ মতা মানুহ নাই বাহিৰত কাম কৰি থাকে এতিয়া ঘৰত বহি থাকিলেও নহ'ব এতিয়া ৰেচন পাতিটো লাগিব আনি থাকিব এতিয়া ঘৰৰ মতা মানুহ থাকিলে আমি ঘৰতো নচলে না সেইকাৰণে মানে আপোনালোকে চব চাব লাগিব এতিয়া খাবলৈ চাউল নাই আমাৰ ঘৰত
dali nai chaul nai kapur nai kani nai gutai khopar nosto kori dise hati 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 bhot ase kinu ganti koru para nai mane jage jage mane sob tini grout korise gotu dite mane duar bagar sob shesh gutike apnar loge jodi mane olo khoy jodi koribo para tente gutike ami apnar por ajone ase agote iman hua nasil kindi jua kali aru purhidin aji pray tin sari rati hol amar ei oncholot gutai oncholot হাতির ইমান উপদ্রব যে আমি আরো কবই নোৱাৰো কবলে গলে আজি লোকে কমচম 4-5 হাজার মন মানুহৰ ধান খতি হৈ গৈছে আৰু মানুহ এই বাখৰি বাংছা অঞ্চলত প্ৰায় দুজনী মাইকী ছোৱালী ঘজকি এতিয়াও হস্পিটেলতে আছে সেইকেইটে মৰণ জীৱন লৈ আছে গতিকে আমি ৰাইজৰ ফালৰ পৰা চৰকাৰক বিশেষ অনুৰোধ জনালো অতি শীঘ্ৰে আমাৰ এই অঞ্চলখন ৰক্ষা কৰিবলৈ রাতে হলে যাতে নাকি ফৌজি ঠৌজি পঠাই আমাক রক্ষা করে নহলে আমার এই অঞ্চল আর বাঁচি রাখবার কোনো উপায় নাই আর লগতে আমার এই অঞ্চলের যান প্রতিনিধি কীটা আছে সেই সকলকে আপনার দ্বারা আমার এই অঞ্চলত কি হয়ে আছে কি নয় ইহতক খবর লোবলে পঠালে আমার খুব উপকৃত হব বলে আমার এই অঞ্চলের রাইজর ফলের অনুরোধ জানালো।